এইটো হৈছে ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট টপিক, সেইটো হৈছে এনাষ্টমচিছ এৰাউণ্ড দ্য স্কেপুলা। এতিয়া এনাষ্টমচিছ হয় কি আগতে সেইটো বুজি লোৱা। যিকোনো এডাল ব্ৰাঞ্চ এডাল আহিল, আৰ্টাৰী ব্ৰাঞ্চ, ইয়াৰ পৰা আহিল এডাল, ইয়াৰ পৰা আহিল, এই যোনটো পইণ্টত মিট হৈছে, এই পইণ্টটোকে কোৱা হয় এনাষ্টমচিছ পইণ্ট। আৰু ইয়াত কি হয়, দুডাল আৰ্টাৰী আহি পেলাই একেলগ হৈ যায়, একেলগ হৈ পেলাই সেইখিনিতে কিবা এটাক যেনিবা ছাপ্লাই কৰিব। চ' এইটোকে কি কোৱা হয়, এনাষ্টমচিছ পইণ্ট বা এনাষ্টমচিছ অফ এনি ব্লাড ছাপ্লাইং আৰ্টাৰীজ। দেন যোনটো স্কেপুলাৰ কাৰণে যোনটো এনাষ্টমচিছ আছে, ইয়াত দুটা ব্ৰাঞ্চেছ আছে, মেইন দুটা ব্ৰাঞ্চেছ হৈছে, সেই দুটা হৈছে ছাবক্লেভিয়ান আৰ্টাৰী ফাৰ্ষ্ট পাৰ্ট আৰু থাৰ্ড পাৰ্ট অফ দ্য এক্সিলাৰী আৰ্টাৰী। এতিয়া থাৰ্ড পাৰ্ট অফ দ্য এক্সিলাৰী আৰ্টাৰী অলপ আগতে পঢ়ি আহিছিলোঁ, এইটো হৈছে থাৰ্ড পাৰ্ট অফ দ্য কি হ'ব, এক্সিলাৰী আৰ্টাৰী। অ'কে, মই ইয়াতে ছাবক্লেভিয়ান আৰ্টাৰীটো মই জাষ্ট চিমেটিকেলি ইয়াতে ড্ৰ কৰি লৈছোঁ, আৰু তলত যোনটো আঁকিছোঁ এইটো হৈছে স্কেপুলা। এইটো কি হয়, ফাৰ্ষ্ট পাৰ্ট অফ ছাবক্লেভিয়ান আৰ্টাৰী, ফাৰ্ষ্ট পাৰ্ট অফ দ্য ছাবক্লেভিয়ান আৰ্টাৰী। ঠিক, মই এতিয়া ছাবক্লেভিয়ান আৰ্টাৰীৰ পৰা কিছুমান বস্তু ড্ৰ কৰিব লাগিব। কেনেকৈ ড্ৰ কৰিম চাই গ'লে হ'ল। ইয়াৰ পৰা এটা ব্ৰাঞ্চ ওলালে এনেকুৱা, আৰু এই ব্ৰাঞ্চটোৰ পৰা আৰু এটা ব্ৰাঞ্চ ওলালে এনেকুৱা। যোনটো মই এইটো ভাৰ্টিকেলি ড্ৰ কৰিলোঁ, এই ব্ৰাঞ্চটোৰ নাম হৈ গ'ল, এইটো হৈছে এটা ট্ৰাংক, এইটোৰ নাম হৈ গ'ল থাইৰ'চাৰ্ভাইকেল ট্ৰাংক। কি ট্ৰাংক? থাইৰ'চাৰ্ভাইকেল ট্ৰাংক। এতিয়া থাইৰ'চাৰ্ভাইকেল ট্ৰাংকৰ পৰা আৰু এটা ব্ৰাঞ্চ ওলাল, সেইটোৰ নাম হৈছে ট্ৰান্সভাৰ্চ চাৰ্ভাইকেল আৰ্টাৰী। কি নাম? ট্ৰান্সভাৰ্চ চাৰ্ভাইকেল আৰ্টাৰী। এইটো হৈছে আৰ্টাৰী ব্ৰাঞ্চ। হ'ব, এতিয়া মই প্ৰথম এনাষ্টমচিছ ফৰ্ম কৰিবৰ কাৰণে কেনেকৈ কি কৰিম ভালকৈ চাই গ'লে হ'ল। এতিয়া মই এতিয়া ট্ৰান্সভাৰ্চ চাৰ্ভাইকেল আৰ্টাৰীটোক এতিয়া কোনো কাৰণে টাচ নকৰোঁ। প্ৰথমতে মই কাক টাচ কৰিম, থাইৰ'চাৰ্ভাইকেল ট্ৰাংকক টাচ কৰিম। এতিয়া এই বস্তুটো কি হয় এইটো চাবা, ইয়াৰ পৰা এডাল ব্ৰাঞ্চ আহিল, এই ব্ৰাঞ্চডাল কি হৈছে, এই পাৰ্টটো হৈছে স্কেপুলাৰ নটছ। চ' স্কেপুলাৰ নটছ দি পেলাই এণ্ট্ৰি কৰিব, আৰু এইডাল কি হৈছে স্পাইনাছ প্ৰচেছ অফ দ্য স্কেপুলা। চ' স্পাইনাছ প্ৰচেছ অফ দ্য স্কেপুলাৰ পিছফালেদি আহি পেলাই এইখিনিত আহি পেলাই এনাষ্টমচিছ কৰিবহি। কেনেকৈ হয় কি কৰে চাই ৰাখা। এনেকৈ আহিল, এইখিনি আহিল, প্ৰেজেণ্ট হ'ল। দেন এতিয়া চাম এই ব্ৰাঞ্চডালৰ নাম কি। এইটো এটা ব্ৰাঞ্চ হয়, তো এই ব্ৰাঞ্চডালৰ নাম এটা থাকিব। এই ব্ৰাঞ্চটোৰ নাম এটা আছে, সেইটো হৈ গৈছে চুপ্ৰা স্কেপুলাৰ আৰ্টাৰী। চুপ্ৰা স্কেপুলাৰ আৰ্টাৰী। নামবিলাক অলপ ছেম নিচিনা লাগে কাৰণে কনফিউজিং হয়, সেইকাৰণে মনত ৰাখিব লাগিব। কি নাম হৈ গ'ল, চুপ্ৰা স্কেপুলাৰ আৰ্টাৰী হৈছে। নেক্সট আৰু এটা ব্ৰাঞ্চ আনিম, আৰু এটা ব্ৰাঞ্চ মই ক'ৰ পৰা আনিম সেইটো চাম। মই এইটোৰ নাম কি ক'লোঁ, এই বস্তুটোৰ নাম কি, ট্ৰান্সভাৰ্চ চাৰ্ভাইকেল আৰ্টাৰী। ট্ৰান্সভাৰ্চ চাৰ্ভাইকেল আৰ্টাৰীৰ পৰা মই এটা ব্ৰাঞ্চ আনিম, আৰু সেই ব্ৰাঞ্চটোক নাম দি দিম ডিপ ব্ৰাঞ্চ অফ ট্ৰান্সভাৰ্চ চাৰ্ভাইকেল আৰ্টাৰী, বা সেইটোকে আমি আৰু এটা নাম দিব পাৰোঁ ডৰ্চেল স্কেপুলাৰ আৰ্টাৰী। কেনেকৈ হয় দেখাই আছোঁ। ইয়াত কিছুমান এনেকুৱা ব্ৰাঞ্চ দিব হৈছে। দেন এক্সটেণ্ড কৰিব এইফালে, এক্সটেণ্ড কৰি আহি পেলাই এইফালে লেচাৰ এংগেল, যোনটো এইটো তলৰ যোনটো কি হয় ইনফেৰিয়াৰ এংগেলৰ ওচৰত আহি পেলাই এটা ব্ৰাঞ্চ ছাপ্লাই কৰিব। ওপৰত কেইটা ব্ৰাঞ্চ ছাপ্লাই কৰিলে, 1 2 3 4, চাৰিটা ব্ৰাঞ্চ ছাপ্লাই কৰিলে। ঠিক, এতিয়া এইটোৰ মই কি ক'লোঁ নামটো, এই যোনডাল ব্ৰাঞ্চ আছে এই ব্ৰাঞ্চডালৰ নামটো কি ক'লোঁ মই, যোনডাল মই ট্ৰান্সভাৰ্চ চাৰ্ভাইকেল আৰ্টাৰীৰ পৰা আনিছোঁ, সেইডাল নাম কি হৈ গ'ল, ডিপ ব্ৰাঞ্চ অফ ট্ৰান্সভাৰ্চ চাৰ্ভাইকেল আৰ্টাৰী। ডিপ ব্ৰাঞ্চ অফ ট্ৰান্সভাৰ্চ চাৰ্ভাইকেল আৰ্টাৰী, বা ইয়াকে আমি আৰু এটা নাম দিব পাৰোঁ, কি দিব পাৰোঁ, ডৰ্চেল স্কেপুলাৰ আৰ্টাৰী। হ'ব, দুটা নাম পালোঁ, এটা হৈ গ'ল ডিপ ব্ৰাঞ্চ অফ ট্ৰান্সভাৰ্চ চাৰ্ভাইকেল আৰ্টাৰী, আৰু এটা হৈ গ'ল
ডৰ্চেল স্কেপুলাৰ আৰ্টাৰী, এটা হৈ গ'ল ডৰ্চেল স্কেপুলাৰ আৰ্টাৰী। এতিয়া মই যোনডাল চুপ্ৰা স্কেপুলাৰ আৰ্টাৰী আঁকিছিলোঁ, চুপ্ৰা স্কেপুলাৰ আৰ্টাৰীৰ লগত কোনে কোনে এনাষ্টমোচিছ কৰিব সেইটো চাম। ব্ৰাঞ্চেছ অফ দ্য ডৰ্চেল ছাবস্কেপুলাৰ আৰ্টাৰী, বা চৰি ব্ৰাঞ্চেছ অফ দ্য ডৰ্চেল স্কেপুলাৰ আৰ্টাৰী। ইয়াৰ পৰা যিকোনো দুডাল ব্ৰাঞ্চ লৈ লওঁ, এই যিকোনো দুডাল ব্ৰাঞ্চে গৈ পেলাই কি কৰিব, ইয়াৰ লগত এনাষ্টমোচিছ কৰিব। হ'ল। দেন সেইটো কেনেকৈ কৰিব মই লাষ্টত কৈ আছোঁ, এনাষ্টমোচিছটো কেনেকৈ লিখে বা কেনেকৈ আঁকে সেইটো কৈ আছোঁ। এইটো হৈ গ'ল কি ইনফেৰিয়ৰ এংগল অফ দ্য স্কেপুলা। তে ই অকলে আছে, ইয়াকো এইটো কোনোবা এটা লাগিব ন, তে সেইটো কোনে প্ৰভাইড কৰিব সেইটো চাম। হ'ল। তে ইয়াত এইখিনিত যেনিবা আছে কি আছে, এইখিনিতো এইটো গ্লেনইডেল কেভিটি ন, তে এইটো কি হৈছে গ্লেনইডেল কেভিটি। চ' গ্লেনইডেল কেভিটিৰ ওচৰতে এইফালে এনেকুৱাকৈ কি থাকিব, এনেকুৱাকৈ থাকিব, ধৰিবা এনেকুৱাকৈ। এইটো হৈ গ'ল পেক্টৰিলিছ মাইনৰ মাছাল, আৰু এইখিনি কি আছে কৰাকইড প্ৰচেছ। চ' কৰাকইড প্ৰচেছৰ ওচৰত গৈ পেলাই কি হ'ব, যোনটো পেক্টৰিলিছ মাইনৰ মাছাল আছে, পেক্টৰিলিছ মাইনৰ মাছালটো গৈ পেলাই টাৰ্মিনেট হ'ব। তে এইখিনিতে ক'বাতে কি থাকিব লাগিব, আমাৰ এক্সিলেৰী আৰ্টাৰী থাকিব লাগিব, আৰু কেনেকৈ থাকিব, পিছফালে থাকিব, মানে পেক্টৰিলিছ মাইনৰ মাছালটো পিছফালে থাকিব। অ'কে, তো ধৰি লৈছোঁ যেনিবা এইটো মোৰ কি আহি গ'ল, এক্সিলেৰী আৰ্টাৰী। ঠিক, আৰু মই কৈছিলোঁ যে এক্সিলেৰী আৰ্টাৰী ক'ৰ পৰা আহিব, থাৰ্ড পাৰ্ট অফ দ্য এক্সিলেৰী আৰ্টাৰীৰ পৰা এডাল ব্ৰাঞ্চ আহিব। ঠিক, তো এইটো হৈছে, মই আগতে লিখি লওঁ নামটো, এইটো হৈছে থাৰ্ড পাৰ্ট অফ এক্সিলেৰী আৰ্টাৰী, থাৰ্ড পাৰ্ট অফ দ্য এক্সিলেৰী আৰ্টাৰী। অ'কে, তো ইয়াৰ পৰা মই এডাল ব্ৰাঞ্চ উলিয়াই আনিম টুৱাৰ্ডছ দ্য ইনফেৰিয়ৰ এংগল অফ দ্য স্কেপুলা, টুৱাৰ্ডছ দ্য ইনফেৰিয়ৰ এংগল অফ দ্য স্কেপুলা ব্ৰাঞ্চ এডাল উলিয়াই আনিলোঁ, আৰু এই ব্ৰাঞ্চডালৰ মই নাম দি ল'লোঁ কি, চাব স্কেপুলাৰ আৰ্টাৰী, চাব স্কেপুলাৰ আৰ্টাৰী। ছাবস্কেপুলাৰ আৰ্টাৰী। অ'কে, নেক্সট চাম, ছাবস্কেপুলাৰ আৰ্টাৰী আৰু এডাল ব্ৰাঞ্চ আছে, সেইডালক নাম দি দিম চাৰ্কামফ্লেক্স স্কেপুলাৰ আৰ্টাৰী। কি নাম দিলোঁ, চাৰ্কামফ্লেক্স স্কেপুলাৰ আৰ্টাৰী, ইয়াত আনিলোঁ। হ'ল। এতিয়া চাওঁ, মই ইয়াৰ যোনটো আছে এইখিনিত, এইটো এটা এনাষ্টমোচিছ হৈ গ'ল। ঠিক, ইয়াত এই এনাষ্টমোচিছটো ফৰ্ম কৰোঁতে কি কি আছে, চুপ্ৰাস্কেপুলাৰ আৰ্টাৰী আছে, ইয়াৰ পৰা কি আছে, এইটো ব্ৰাঞ্চ, মই নামটো লিখা নাই, এই ব্ৰাঞ্চটোৰ নামটো লিখি দিছোঁ। এইটো ব্ৰাঞ্চটো কি হৈ গ'ল, চাৰ্কামফ্লেক্স স্কেপুলাৰ আৰ্টাৰী, চাৰ্কামফ্লেক্স স্কেপুলাৰ আৰ্টাৰী, চাৰ্কামফ্লেক্স স্কেপুলাৰ আৰ্টাৰী। চ' কি আছে ইয়াত, চুপ্ৰাস্কেপুলাৰ আৰ্টাৰী, চাৰ্কামফ্লেক্স স্কেপুলাৰ আৰ্টাৰী, তাৰপিছত ব্ৰাঞ্চেছ অফ দ্য ডৰ্চেল স্কেপুলাৰ আৰ্টাৰী, এইটো ডৰ্চেল স্কেপুলাৰ আৰ্টাৰী হয় নহয়, তাৰ কি হৈছে ব্ৰাঞ্চেছ, ই আহি পেলাই ইয়াত এনাষ্টমোচিছ কৰিলে। হ'ল। ঠিক, এতিয়া এই তলৰ ফালে এইটো ইনফেৰিয়ৰ যোনটো এংগল আছে, এইটো এনাষ্টমোচিছ হৈছে। চ' এইটো এটা এনাষ্টমোচিছ হ'ব। দেন আৰু এটা এনাষ্টমোচিছ আছে, টোটেল আছে কেইটা, 3টা এনাষ্টমোচিছ আছে। হ'ব, তে সেই 3টা এনাষ্টমোচিছ, তাৰ পৰা আমাৰ 2টা হৈ গ'ল, আৰু লাষ্ট এটা আছে যেনিবা, সেইটো কেনেকৈ হ'ব মই কৈ আছোঁ। সেইটো আহি পেলাই হ'বহি আমাৰ এক্ৰমিয়ান প্ৰচেছৰ ওচৰত, এইখিনিতে যেনিবা এক্ৰমিয়ান প্ৰচেছটো আছে, এইখিনিতে যেনিবা এক্ৰমিয়ান প্ৰচেছটো আছে, এইটো কি হয়, এক্ৰমিয়ান প্ৰচেছ হয়। চ' এক্ৰমিয়ান প্ৰচেছৰ ওচৰত যোনটো এনাষ্টমোচিছ হ'ব, সেইটোৰ নাম কি হৈছে, এক্ৰমিয়ান এনাষ্টমোচিছ। অ'কে, এতিয়া চাম তাৰ ব্ৰাঞ্চেছবিলাক কেনেকৈ কি পাম। হ'ব, এতিয়া এইটো এক্ৰমিয়ান প্ৰচেছৰ ওচৰত যোনটো আমি এনাষ্টমোচিছ কৰিম, তাৰ কাৰণে ফাৰ্ষ্ট ব্ৰাঞ্চটো আমি আনিম ক'ৰ পৰা, চুপ্ৰাস্কেপুলাৰ আৰ্টাৰীৰ পৰা এডাল ব্ৰাঞ্চ আনিম, চুপ্ৰাস্কেপুলাৰ আৰ্টাৰীৰ পৰা এডাল ব্ৰাঞ্চ আনিম, আৰু এই ব্ৰাঞ্চডালৰ এটা নাম দিম, এই ব্ৰাঞ্চডালৰ নাম এটা আছে, এইটোৰ নাম হৈছে ব্ৰাঞ্চ অফ চুপ্ৰাস্কেপুলাৰ আৰ্টাৰী, কাৰণ চুপ্ৰাস্কেপুলাৰ আৰ্টাৰীৰ পৰা আনিছোঁ, চ' নামটো কি হৈ গ'ল, ব্ৰাঞ্চ অফ চুপ্ৰাস্কেপুলাৰ আৰ্টাৰী, ব্ৰাঞ্চ অফ চুপ্ৰাস্কেপুলাৰ আৰ্টাৰী। এইটো বহুত ইম্পৰ্টেণ্ট হয়, সেইকাৰণে মই অকণমান ষ্ট্ৰেছ দি পেলাই টাইম লৈ পেলাই বুজাইছোঁ। দেন অকলেতো নহ'ব, চ' আৰু এডাল ব্ৰাঞ্চ লাগিব, তাৰ আৰু এডাল ব্ৰাঞ্চ ক'ৰ পৰা আহিব সেইটো চাম। এডাল কি আছিলে, এক্সিলেৰী আৰ্টাৰী।
এক্সিলিয়াৰী আৰ্টাৰীৰ পৰা কি হয় আমি প্ৰথমতে পঢ়োঁতে দুটা ব্ৰাঞ্চ পাইছিলোঁ এটা হৈছে এণ্টেৰিয়ৰ চাৰ্কামফ্লেক্স হিউমেৰেল আৰ্টাৰী আৰু এটা হৈছে পষ্টেৰিয়ৰ চাৰ্কামফ্লেক্স হিউমেৰেল আৰ্টাৰী চ' ইয়াৰ পৰা এডাল যেনিবা মই এনেকৈ ব্ৰাঞ্চ এডাল নিছোঁ এডালৰ নাম দি দিলোঁ মই কি পষ্টেৰিয়ৰ চাৰ্কামফ্লেক্স হিউমেৰেল আৰ্টাৰী হ'ব এই পষ্টেৰিয়ৰ চাৰ্কামফ্লেক্স হিউমেৰেল আৰ্টাৰীৰ পৰা আৰু এডাল ব্ৰাঞ্চ যাব যোনডাল গৈ পেলাই এক্ৰমিয়ান প্ৰচেছৰ ওচৰত এনাষ্টমচিছটো কৰোঁতে হেল্প কৰিব আৰু সেইডালৰ নাম দি দিম আমি এক্ৰমিয়েল ব্ৰাঞ্চ অফ দ্য পষ্টেৰিয়ৰ চাৰ্কামফ্লেক্স হিউমেৰেল আৰ্টাৰী কেনেকৈ কৈ আছোঁ এইটো আহিল হ'ব তে এইডাল ব্ৰাঞ্চৰ নাম দি দিছোঁ এক্ৰমিয়েল ব্ৰাঞ্চ অফ পষ্টেৰিয়ৰ চাৰ্কামফ্লেক্স হিউমেৰেল আৰ্টাৰী হ'ব নামবিলাক মনত ৰাখিব লাগিব পষ্টেৰিয়ৰ চাৰ্কামফ্লেক্স হিউমেৰেল আৰ্টাৰী অ'কে দেন ইয়াত এনাষ্টমচিছ কৰিবৰ কাৰণে আৰু এডাল ব্ৰাঞ্চ আহে সেই ব্ৰাঞ্চডালৰ নাম আছে এই ব্ৰাঞ্চডাল হৈ গ'ল কি এক্ৰমিয়েল ব্ৰাঞ্চ অফ থৰেকো এক্ৰমিয়েল ট্ৰাংক কি এক্ৰমিয়েল ব্ৰাঞ্চ অফ থৰেকো এক্ৰমিয়েল ট্ৰাংক এক্ৰমিয়েল ব্ৰাঞ্চ অফ থৰেকো এক্ৰমিয়েল ট্ৰাংক হৈছে তে এইটো কমপ্লিট হৈ গ'ল কি আমাৰ এনাষ্টমচিছ যোনটো থাৰ্ড আছিলে এইটো হৈ পেলাই কমপ্লিট হৈ গ'ল আৰু এইটো কেনেকৈ ফৰ্ম হৈছে এইকেইডাল মিলি পেলাই হ'ল তে মই ইয়াক নাম দিছোঁ এইটো যেনিবা ফাৰ্ষ্ট এনাষ্টমচিছ এইটো যেনিবা ছেকেণ্ড এনাষ্টমচিছ আৰু এইটো হৈছে থাৰ্ড এনাষ্টমচিছ হৈছে এতিয়া মই যদি চাওঁ এইটো ভালকৈ এই পাৰ্টটো এইটো যোনটো এনাষ্টমচিছ আছে এইটো কি হৈছে অন দ্য বডি অফ দ্য স্কেপুলা এইটো কি হৈছে অন দ্য বডি অফ দ্য স্কেপুলা অ'কে এই এনাষ্টমচিছটো কি হৈছে অন দ্য বডি অফ দ্য স্কেপুলা আৰু ইয়াত কি পাৰ্ট লৈ আছে সেইটো জানিব লাগিব এটাটো হৈ গ'ল চুপ্ৰাস্কেপুলাৰ আৰ্টাৰী এডাল চুপ্ৰাস্কেপুলাৰ আৰ্টাৰী এডাল হৈ গ'ল কি এডাল হৈ গ'ল চাৰ্কামফ্লেক্স স্কেপুলাৰ আৰ্টাৰী আৰু এই দুডাল কি হৈছে ব্ৰাঞ্চেছ অফ দ্য ডৰ্চেল স্কেপুলাৰ আৰ্টাৰী দেন ইনফেৰিয়ৰ এংগলত যোনটো এনাষ্টমচিছ আছে এইটো কি হৈছে কোনে বনাইছে এইটো হৈছে ডৰ্চেল স্কেপুলাৰ আৰ্টাৰী দেন এডাল কি হয় চাব স্কেপুলাৰ আৰ্টাৰী দেন যোনটো এক্ৰমিয়ান প্ৰচেছৰ ওচৰত বনাইছে ইয়াত কি আছে এইটো আহি গ'ল ব্ৰাঞ্চ এই ব্ৰাঞ্চটো কি হৈছে ব্ৰাঞ্চ অফ দ্য চুপ্ৰাস্কেপুলাৰ আৰ্টাৰী এডাল হৈছে এক্ৰমিয়েল ব্ৰাঞ্চ অফ দ্য থৰেকো এক্ৰমিয়েল ট্ৰাংক আৰু এডাল হৈছে কি এক্ৰমিয়েল ব্ৰাঞ্চ অফ দ্য পষ্টেৰিয়ৰ চাৰ্কামফ্লেক্স হিউমেৰেল আৰ্টাৰী চ' এইটোৱে হৈ গৈছে কি আমাৰ এনাষ্টমচিছ অফ দ্য স্কেপুলা